সলনি হৈছে ডিমা হাছাওৰ ৰাজনৈতিক পৰিৱেশ। ৰাজনৈতিক পথাৰলৈ ঘূৰি আহিব নিৰঞ্জন হোজাই। ডিউংব্ৰাত জুৱেল নিৰঞ্জনক আদৰণি আকৌ নিৰ্বাচন খেলিবলৈ আহ্বান নিৰঞ্জনক। কাৰাগাৰৰ পৰা ওলাই অহাৰ পিছত ডিমা হাছাওৰ ডিউংব্ৰাত পুনৰ সহস্ৰাধিক লোকে আদৰণি জনালে একালৰ ডি এছ ডিৰ নেতা জুৱেল গাৰ্লোচা আৰু নিৰঞ্জন হোজাই। জুৱেল আৰু নিৰঞ্জনৰ এই প্ৰত্যাৱৰ্তনে ৰাজনৈতিকভাৱে বিপদত পেলাব পাৰে বৰ্তমানৰ ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰ্লোচাক, কাৰণ পুনৰ পৰিষদীয় নিৰ্বাচন খেলাৰ মন নিৰঞ্জন হোজাইৰ। ৰাইজে বিচাৰে আমি যিটো এতিয়া আমি জইন কৰিম নিশ্চয় আৰু ৰাইজে যিটো বিচাৰে আমি সেইটো আগবাঢ়ি যাম। পৰিষদৰ পূৰ্বৰ মুখ্য কাৰ্যবাহী সদস্য নিৰঞ্জন হোজাইক আগন্তুক পৰিষদীয় নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ আহ্বান স্থানীয় বাসিন্দাৰ। ডিউংব্ৰাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কথা আছিল মোহিত হোজাইও, কিন্তু বিশেষ অসুবিধাৰ বাবে মোহিত হোজাইয়ে অংশগ্ৰহণ কৰিব নোৱাৰা বুলি কলে নিৰঞ্জন হোজাইয়ে। অনুষ্ঠানত সকলোকে একত্ৰিত হৈ পাহাৰীয়া জিলাখনৰ হকে কাম কৰিবলৈ আহ্বান জুৱেল গাৰ্লোচাৰ। জানিব পৰা মতে জুৱেল গাৰ্লোচা আৰু নিৰঞ্জন হোজাই কাৰাগাৰৰ পৰা ওলাই অহাৰ পিছত দেৱলাল গাৰ্লোচাৰ বহু ঘনিষ্ঠই শিবিৰ সলনি কৰিছে। মুঠৰ ওপৰত বহুতেই বিচাৰিছে ডিমা হাছাওৰ মুখ্য কাৰ্যবাহী সদস্যৰ পৰিৱৰ্তন। খেৰনিৰ পৰা সঞ্জয় সিঙৰ ৰিপৰ্ট, DY365।